Madhurima. Agbarhaise ISL Season 3. Lia Agarbatti. TVS Apache RTR. Indigo Floor Coat Paints. Flamingo. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে জ্যোতিষ আচাৰ্য অহম সন্তান ভৰতৰাজ আৰু জ্যোতিষ বিজ্ঞানে বন্ধুত্বৰ কি সংজ্ঞা দিয়ে বা বন্ধুত্বৰ কিদৰে বিশ্লেষণ কৰে সেই সম্পৰ্কে আজি আমি তেওঁৰ হৈতে কথা পাতিম আপোনালোকেও যদি এই বিষয়ে কিবা জানিবলৈ বিচাৰিছে তেনেহলে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক দেৰি নকৰি অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ আপনার অনুষ্ঠানটিলে স্বাগতম জানাইছো বৰদা ধন্যবাদ আৰু ইতিমধ্যে কলুৱে যে জ্যোতিষ শাস্ত্ৰয়ন বন্ধুত্বৰ সংজ্ঞা কিদৰে দিয়ে বা বন্ধুত্বৰ কিদৰে বিশ্লেষণ কৰে সেই বিষয়ে আজি জানিবলৈ বিচাৰিম আপোনাৰ পৰা খুব স্পেশাল জ্যোতিষ শাস্ত্ৰ এটা মাধ্যম মই ভাবো এজন জ্যোতিষ হিচাপে যে জ্যোতি আমি যিকোনো কাম এটা কৰাৰ আগতে আমি সচৰাচৰ যেতিয়া আমি ধৰি লওক ফ্ৰেণ্ডছ আমি য'তেই নাযাওঁ স্কুলত হওক কলেজত হওক কোনোবা এটা কৰ্মস্থানতে হওক য'তেই হওক আমি প্ৰথমতে কি বিচাৰোঁ ফ্ৰেণ্ডছ নাজানো যে কাৰ লগত মই কাম কৰিম কাৰ মোৰ লগত কোনে কোনে কাম কৰিব তাৰমানে আমি এটা চাৰ্কেল এটা বনাওঁ ফ্ৰেণ্ডশ্বিপৰ কমফৰ্টেবল জ'ন এটা বিচাৰিবলৈ চেষ্টা কৰোঁ সকলোৱে বিচাৰি লওঁ কিন্তু সকলোৱে যেন সকলোৰ লগত টেলি কৰে নকৰে কেতিয়াও নকৰে কাৰণ ইজনে আনজনৰ লগত ধৰি লওক তেওঁৰ কথাটো বেয়া পায় তেওঁৰ হয়তো আচৰণটো বেয়া পায় তেওঁৰ অৰ্ডাৰ দিয়া ছিষ্টেমটো বেয়া পায় কিয় নকৰে কিছুমানে এজনৰ তলত থাকি ভাল পায় কিন্তু কিছুমানে কিন্তু তেওঁৰ কথাখিনি শুনিব নোখোজে কাৰণটো কি কাৰণটো হ'ল যে আমি যিকোনো কাম কৰাৰ আগতে এটা বস্তু সদায় মন কৰা উচিত যে যিটো কামত আমি কৰিব গৈ আছোঁ জ্যোতিষ শাস্ত্ৰৰ ফালৰ পৰা যদি আমি বিচাৰ কৰোঁ তেতিয়া চাবই লাগিব যে সেই জাতকৰ লগ্ন ভাৱ চতুৰ্থ ভাৱ আৰু বৰ্তমান চলিত দশা আৰু অন্তৰ্দশাৰ পৰিচয়টো চাবই লাগিব তাত আৰু এটা গুৰুত্বপূৰ্ণ কথা আছে সংখ্যা আমি সংখ্যাৰ বিচাৰৰ ক্ষেত্ৰতো চাব লাগিব ধৰি লওক আমি মানে মই প্ৰায়ে কওঁ যে 369 147 8 and 257 গতিকে সংখ্যাবিলাকে ইজনৰ লগত আনজনে ৰিলেট কৰে এতিয়া মন কৰিব যে ধৰি লওক এজন ব্যক্তি তেওঁ হয়তো নিজৰ জন্ম তাৰিখটো নাজানে আছে বহুত আছে তেনেকুৱা মানুহ যে জন্মৰ অৰিজিনেল তাৰিখটো নাজানে তেওঁ নিজৰ হয়তো ৰাশিটো নাজানে কিন্তু তেওঁ যেতিয়া কাম কৰিব বিচাৰি আছে যে দেখিছে যে তেওঁ যিকোনো কাম কৰিব গৈছে সেই কাম কৰ্মস্থলীখনত তেওঁ কিমানজন মানুহে টেলি কৰি আছে তেওঁৰ লগত কিমান মিলে তেওঁৰ মনৰ লগত কেনেকুৱা মিলে সেই মানুহজনৰ যদি নিজৰটো নাজানে তেওঁৰ হাতত কিন্তু খুব সুন্দৰ এটা অপশ্যন থাকে সেই আনজনৰ বিষয়ে অলপমান ষ্টাডি কৰক নিশ্চয় তেওঁ নাজানিব পাৰে আনজনে কিন্তু নিজৰ ৰাশিটো বা নিজৰ অৰিজিনেল ডেট অফ বাৰ্থটো জানে কিমান পাৰ্চেণ্ট তেওঁৰ লগত মিলে ঠিক আনজনৰ লগতো তেওঁ মিলাওক তেনেকুৱা তেনেকৈ নিজৰ বহু বস্তু তেওঁ বিচাৰ কৰি এটা এটা কেলকুলেশ্যন কৰি ওলাই ল'ব পাৰে ঠিক আছে তেনেকৈ তেনেকৈ বহুত ইজি ৱে আছে এজন মানুহে নিজৰ বিষয়েও জানিবৰ কাৰণে কাৰণ মই ক'লোঁ কাৰণেই ময়েই শুদ্ধ তেনেকুৱা হ'ব নোৱাৰে মোতকৈতো কোনোবা এজনে শুদ্ধ ক'ব পাৰে গতিকে মোৰ ভুল দুখত যদি মই তেওঁক অকণমান অবজাৰ্ভ কৰোঁ অঁ এই কথাখিনি মই ভুলকৈ ক'লোঁ গতিকে তাত মই অকণমান সংশোধন কৰিব পাৰোঁ ঠিক তেতিয়া ঠিক তেনেকেই দেখা যায় যে এজন মানুহে আনজনৰ লগত তেতিয়া ৰিলেশ্যনশ্বিপটো মেইনটেইন কৰি যাব পাৰে যে মই ধৰি লওক মই লিডাৰ গতিকে মোৰ মতে সকলোৱে মোৰ টীমটোত মই টীম লিডাৰ গতিকে বাকীবোৰে মোৰ মতে চলিবনে ক'ৰবাত দেখা যাব যে খুব ধুনীয়াকৈ কৈছে বাকীখিনি গোটেই ষ্টাফে কিন্তু য়েছ কৈছে হ'ব ছাৰ বা হ'ব বাইদেউ চলি কিন্তু এজন এনেকুৱা এটা সময়ত পাব যে এনেকুৱা এজন আছে হয়তো খুব দাবী ধমকি দিব লগা হৈছে তোমালোকে কামখিনি নকৰা কিয় মই কৈ আছোঁ মই ওপৰত জবাব দিব লাগে তেওঁ কিয় ইমান চিঞৰিব লগা হৈছে তেওঁ কিয় ইমান চিঞৰিব লগা হৈছে গতিকে প্ৰথমতে চাওক যে তেওঁৰ জন্ম কুষ্টিখনৰ পজিশ্যনটো চাওক তেওঁৰ ফ'ৰ্থ হাউচটো কেনেকুৱা তেওঁৰ লগ্নৰ অৱস্থানটো কেনেকুৱা তেওঁৰ কুষ্টিখনত কালসৰ্প দোষ আছে নেকি বৰ্তমান যিটো দশা চলি আছে এই দশাটোৰ অৱস্থানটো চাই লওক তেতিয়া নিজৰ মাইনাছ পইণ্টটো তেওঁ নিজে বিচাৰি পাই যাব যে মোৰ কথাখিনি কিয় মোৰ তলৰ মানুহখিনি শুনিব খোজা নাই বা বিচৰা নাই মই কিয় ছাকচেছ হ'ব পৰা নাই লিডাৰ হিচাপে গতিকে এইখিনি কথা যদি ষ্টাডি কৰা যায় অকণমান ষ্টাডি কৰিলে আমি গোটেইখিনি বস্তু পাওঁ ধৰি লওক আৰু এনেকুৱা হ'ল যে আমি সচৰাচৰ দেখোঁ যে বন্ধু বুলি কোৱাৰ লগে লগে স্কুলৰ পৰা হওক কলেজৰে হওক ঠিক তেনেকৈ আমি পাৰ্টনাৰশ্বিপ বুলি কথা এটা কওঁ নহয় জানো পাৰ্টনাৰশ্বিপ
পাৰ্টনাৰশ্বিপ কেতিয়া কৰে? যেতিয়া খুব দুজন বা তিনিজন বন্ধু খুব নলে নলে গ'লে লগা হয়, ইজনে আনজনৰ লগত মানে এনেকুৱা যে ভাবে যে এওঁ যদি এওঁৰ লগত যদি মই ব্যৱসায় কৰোঁ তেতিয়াহ'লে নিশ্চয় মই মোক তেওঁ অন্তত নঠগে, মইতো নঠগোঁ তেওঁ, মানে মোৰ নিজৰ ভাৱটো এনেকুৱা যে মই নঠগোঁ কিন্তু তেওঁ মোক নঠগিব। ঠিক তেনেকুৱা এটা মনোভাৱ লৈ আমি এটা পাৰ্টনাৰশ্বিপ বিজনেছ কৰোঁ। কিন্তু সেই বিজনেছটো যেতিয়া পইচা আহি যায়, ধন ধনৰ ভাৱটো যেতিয়া আহি যায়, অহাৰ লগে লগে সেই ৰিলেশ্যনটো তেওঁৰ কাৰণে কেনেকুৱা হৈ যায়। ইজনে আনজনৰ লগত দেখিলে যে ফ্ৰেণ্ডশ্বিপটো খুব সুন্দৰ আছে, সেইকাৰণে বহুতে কয় যে ফ্ৰেণ্ডশ্বিপ এটা বেলেগ বস্তু, টকা পইচাৰ মেটাৰটো এটা বেলেগ বস্তু, বা ফেমিলি লাইফটো এটা বেলেগ বস্তু, ফিনেন্সিয়েল লাইফটো এটা বেলেগ বস্তু, গতিকে ইটোৰ লগত সেইটো কেতিয়াও মিলাই নিদিব। তেতিয়া কি দেখা যায়, ইজনৰ লগত আনজনৰ শত্ৰু বৰ সোনকালে শত্ৰুতা মি হয়। কাৰণটো কি, যে যেতিয়া দুজন বন্ধু হয়, বন্ধু দুজনৰ ইজনে আনজনৰ প্লাছ পইণ্ট যিমান জানে, মাইনাছ পইণ্ট যিমান জানে, উইক পইণ্টটো জানে, যে এই মানুহজনে এইটো এই ঠাইত যদি মই চুই দিওঁ তেওঁ বেছি আঘাত পাব, আঘাত পাব, তেওঁৰ এইটো ড্ৰবেক, তেওঁ এইটো কৰে, গতিকে তেওঁক যদি এইটো ধৰি দিওঁ তেওঁৰ তেওঁ মোৰ বসত হেৰি হ'ব, মোৰ হাতত বস হৈ যাব। সেইকাৰণে কৈছে যে যেতিয়া আপুনি পাৰ্টনাৰশ্বিপ কৰি আছে, পাৰ্টনাৰশ্বিপৰ ক্ষেত্ৰত এটা খুব জৰুৰী বস্তু যে আপুনি প্ৰথমতেই কৈছে আপুনি কুস্তি দুখন মিলাই লওক, বুজিলে? তাত তেতিয়া দেখিব যে যদি দেখা যায় যে ধৰি লওক ইজনৰ কুস্তিখনত লিখা আছে যে তেওঁ পাৰ্টনাৰশ্বিপ কৰিব নোৱাৰে, পাৰ্টনাৰশ্বিপ কেতিয়া কৰিব পাৰে? পাৰ্টনাৰশ্বিপৰ গোটেই গুৰু দায়িত্বটো লৈ শনিয়ে, শনিয়ে লৈ শনিৰ যিটো অৱস্থান, শনিৰ যদি অৱস্থান কেন্দ্ৰভাৱত বহি আছে, তাৰমানে লগ্ন চতুৰ্থ সপ্তম আৰু দশম ভাৱত বহি আছে, সি যদি মিত্ৰভাৱত বহি আছে, তেতিয়া কৈছে তেনেকুৱা ব্যক্তিবিলাকে সদায় তাৰমানে খুব ডাউটফুল পাৰ্চন হয়, মানে খুব সোনকালে বিশ্বাস নকৰে মানুহ, মানে ধৰি লওক তেওঁ মোক ঠগিব নেকি, তেওঁ দিমনে, এই তেওঁ চাগে মোক ঠগিছে দেই, তেওঁ এনি টাইম তাৰমানে এটা সন্দেহত থাকে। গতিকে তেওঁ যদি সন্দেহ কৰি থাকিব, হয়তো তেওঁৰ বন্ধুজনে তেওঁৰ তেনেকুৱা কোনো এটা মানে ভবাই নাই, তেওঁৰ মনত তেনেকুৱা এটা কোনো ভাৱ নাই, কিন্তু তেতিয়াও দেখিব যে হয়তো লাহে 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 তেওঁ মানে এই সন্দেহটো কেতিয়াবা হয়তো ব্যক্ত কৰি দিব পাৰে, বুজিলে? ইমানখিনি ইমানখিনি আছিল, হঠাৎ নাইকিয়া হ'ল যে এইখিনি হ'ব লাগিছিল নেকি, তেওঁক যেন সন্দেহ কৰা হ'ল। তেতিয়া কিন্তু যদি ৰাশি দুটাৰ মিল নাথাকে বা সংখ্যাৰ যদি মিল নাথাকে, তেতিয়া কি হ'ব, দুজনৰ মাজত কাজি লাগি যাব, তুমি মোক কেনেকৈ সন্দেহ কৰিলা, নহয় জানো, মই ইমান কষ্ট কৰিলোঁ, মই ইমান বিশ্বাস দিলোঁ, তুমি মোক কেনেকৈ হেৰি কৰিলা, তো তেতিয়া মিছআণ্ডাৰষ্টেণ্ডিং হোৱা দেখা যায়। আৰু বিশেষকৈ কৈছে যে শনিৰ শনিৰ যদি ধৰি লওক ষষ্ঠ অষ্টম আৰু দ্বাদশত বহি থাকে, তেতিয়া পৰভাগত পাৰ্টনাৰশ্বিপ নকৰাই বেটাৰ। কাৰণ কাৰণটো হ'ল যে সেই ব্যক্তিজন ঠক খাব, ঠক খাব, যাৰ তেনেকুৱা অৱস্থান আছে, ধৰি লওক লগ্নৰ পৰা ষষ্ঠ অষ্টম আৰু যদি শনি দ্বাদশ ভাৱত বহি থাকে, তেনে ব্যক্তিয়ে শনিৰ যি ভাৱতে নবহওক কিয়, যিটো ৰাশিতে নবহওক কিয়, যদি তেনেকুৱা ব্যক্তি হয়, তেনেকুৱা ব্যক্তিৰ জীৱনত কেতিয়াও পাৰ্টনাৰশ্বিপ কৰিব নাপায়। কাৰণ তেওঁক ঠগিবটো পিছৰ কথা, তেওঁ ঠক খাব এইটো খাটাং, তেওঁ তাৰমানে ঠক খাবই, কাৰণ তেনেকুৱা মানুহবিলাক আকৌ ইম'চনেল হয়, খুব ইম'চনেলি আনজনক তাৰমানে নিজৰ বুলি ভাবে। কোনোবাই মন কৰিব, কিছুমান মানুহ এনেকুৱা আছে মৰম পিয়াসুৰ, মানে মৰম অকণমান কেয়াৰ কৰিলে সেই মানুহজনে যেন ভাবে যে তেওঁতকৈ আৰু ভাল মানুহ পৃথিৱীত নাই, মন কৰিব, ওচৰে পাজৰে তেনেকুৱা দেখা যায়। গতিকে তেওঁ ব্যক্তিজনে কি হয়, এটা সময়ত ধৰি লওক যদি সন্মুখৰ মানুহজন সঁচাকৈয়ে চতুৰ হয় যে এই মানুহজনৰ মানে ড্ৰবেকটো হ'ল তেওঁ মানে অকণমান মৰম কৰিলে নিজৰ বুলি ভাবি লয়, তেতিয়া কিন্তু মানে সাংঘাতিক কেছ, কাৰণ তেওঁৰ পৰা হয়তো বহু ধৰণৰ মানে মানে অকণমান ঠগি লুটিপুটি খাব পাৰে। গতিকে যদি তেনেকুৱা আছে কুস্তিবোৰ, নিজৰ নিজৰ কুস্তিবোৰ অলপ, আমি আচলতে নিজৰ কুস্তিখন কিন্তু যিটো বাৰটা ঘৰ থাকে, কোনটো গ্ৰহ ক'ত বহি আছে, মোৰ লগ্ন কি, মোৰ ৰাশি কি, এই বিষয়ে কিন্তু অকণমান নলেজ থকাটো বহুত জৰুৰী। কাৰণ সময় সলনি হৈছে আৰু আমি নিজে নিজৰটো, আগৰ এটা প্ৰথা আছিলে যে মাক দেউতাকে কেতিয়াও নিজৰ কুস্তিখন ল'ৰা ছোৱালীক চাব নিদিয়ে, বা এনেকুৱা দেখিছোঁ যে মাক দেউতাকে নিজৰ কুস্তিখনো সন্তানৰ কুস্তিখনো নাচায়। সেই ছিষ্টেম বাদ দিওঁ, অকণমান আগুৱা, কাৰণ সময় এনেকুৱা হৈছে, কম্পিটিশ্যন প্ৰত্যেকটো দিশত কম্পিটিশ্যন, আজিকালি যিহেতু আপোনাৰ হাতত মোবাইলটোতেই আপোনাৰ হৰস্ক'পখন আহি যায়, গতিকে সকলোৱে জানিবই, গতিকে ল'ৰা ছোৱালীক সেইখিনি নিজে জানিব দিয়ক, তাৰ বিষয়ে জানক, কাৰণ মই যদি মোৰ নিজৰ প্লাছ পইণ্ট আৰু মাইনাছ পইণ্টটো মই যদি মই বুজি নাপাওঁ,
তেতিয়া এটা বস্তু হ'ব যে জীৱনত মই বারে বারে ভুল কৰাটো মানে একদম সাধাৰণ কথা হ'ব নিশ্চয় আমি আৰু বহুত কথা পাতিম বন্ধুত্ব আৰু কি কি কথাৰ ওপৰত নিৰ্ভৰ কৰে কি কি কথা থাকে বন্ধুত্ব জ্যোতিষশাস্ত্ৰ অনুসৰি সেই বিষয়ে আমি কথা পাতিম কিন্তু বিৰতিয়ে তাৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে সমতি বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ অসম সন্তান জ্যোতিষাচাৰ্য ভৰত ৰাজৰ সৈতে ভক্তৰ সৈতে আমি পুনৰ কথা পাতোঁ ভৰতদা আমি কথা পাতি আছিলোঁ বন্ধুত্বৰ বিশ্লেষণ লৈ আছিলোঁ জ্যোতিষশাস্ত্ৰইনো কি কয় বন্ধুত্বৰ বিষয়ে সেই বিষয়ে কথা পাতি আছোঁ এইখিনিতে বাল্যকালৰ কথা বা শিশু অৱস্থাৰ কথাই মই আৰম্ভণি কৰিছোঁ যে শিশুসকলৰ মাজত দেখা যায় যে পটককৈ স্কুলত যোৱাৰ পিছত দুটা শিশুৰ মাজত পটককৈ বন্ধুত্ব হৈ যায় কি কথাৰ ওপৰত বা কি কথাৰ ওপৰত ভিত্তি কৰি সেই বস্তু মানে বন্ধুত্বখিনি হয় বা সিজনৰ লগতেই বিশেষভাৱে বন্ধুত্বটো গঢ়ি তুলিলে আৰু বেলেগ বা আন শিশুসকলৰ লগত নহ'ল বন্ধুত্বটো বা কমফৰ্টেবল ফিল কৰে কিহৰ কাৰণে হয় সেইটো জেনেৰেল হিচাপে যেতিয়া আমি কম নেচাৰ বুলি কওঁ কাৰণ আমি বন্ধু কেনে বিচাৰোঁ মই কোনটো কাম কৰি ভাল পাওঁ চাপ'জ ধৰি লওক ক্লাছ ৱানত আছে যে কোনোবা এটা আছে খুব শান্তভাৱে বহি আছে এটা ক্লাছৰ ভিতৰত দেখিব যে কেতিয়াবা নিশ্চয় আপোনাৰ বেবিটো থ'ব গ'লে দেখিব ন যে কোনোবা এটাই খুব উৎপাত কৰিছে কোনোবা এটা খুব শান্তভাৱে বহি কিতাপখনকে চাই আছে কোনোবা এটা ড্ৰয়িং কৰি আছে কোনোবা এটা বেঞ্চৰ ওপৰত জঁপিয়ে আছে চবৰে নেচাৰ বেলেগ বেলেগ দেই এটা ক্লাছৰ ভিতৰত প্ৰত্যেকৰে নেচাৰ বেলেগ ৰাখি লগ্ন বিশেষে বেলেগ বেলেগ নেচাৰ সেইকাৰণে এটা বস্তু কেতিয়াও ক'ব নোৱাৰে যে আজি যিটো ল'ৰা খুব দুষ্ট সি গোটেই জীৱন দুষ্ট হ'বনে ক'ব নোৱাৰে কাৰণটো কি তেওঁৰ প্ৰেজেণ্ট টাইমটো বেয়া সেইকাৰণে তেওঁ তেনেকুৱা তেওঁৰ শুধৰণি আছে তেওঁ নিশ্চয় শুধৰাব পাৰিব তেওঁ এটা সময় পায় যেতিয়া দশাটোৰ পজিশ্যনটো চেঞ্জ হৈ যায় অট'মেটিকেলি মানুহজন নেচাৰটো সলনি হৈ যায় ঠিক এই নেচাৰটো চাপ'জ এজন বয়োজ্যেষ্ঠ ব্যক্তি তেওঁ কিছুমান এনেকুৱা কাম কৰা দেখিব যিটো জঘন্য বুলি কওঁ আমি টিভিৰ মাধ্যমতে হওক বা পেপাৰ মাধ্যমতে আমি দেখা পাওঁ যে এনেকুৱা এজন ব্যক্তি এই বয়সত এনেকুৱা এটা কাম কৰিলে কিয় কৰিলে তেওঁতো জানে সেইটো বেয়া কাম বুলি কাৰণটো কি জানে যে যিটো মহাদশা চলে এই মহাদশাজনৰ জন্মকুণ্ডলীখনত যদি অৱস্থানটো বেয়া হয় তেতিয়া সেই ব্যক্তিজনেই সেই ৰোলটো প্লে কৰে সেইকাৰণে এই যিটো আমি দুটা বেবী দেখিলোঁ তেওঁলোকে আমি সকলোৱে নিজৰ নিজৰ চইচৰ কোনোবাই চাপ'জ এটা গ্ৰুপ দেখিব সিহঁতে ক্ৰিকেট খেলি ভাল পায় সিহঁতৰ ফ্ৰেণ্ডছখিনি ক্ৰিকেট কোনে ক্ৰিকেট খেলি বিচাৰি ফুৰে কোনো কাৰোবাক দেখিব গান গাই ভাল পায় মিউজিকেল যিটো মিউজিক ট্ৰুপ আছে যিটো গ্ৰুপ এটা আছে তেওঁলোকৰ লগত মিলে কোনোবা এটা তাৰ মাজত দেখিব মাৰ্চিয়েল আৰ্টিষ্ট সিহঁতে হয়তো মাৰ্চিয়েল আৰ্ট খেলি ভাল পায় দেখিব সিহঁতৰ গ্ৰুপটো অলপ বেলেগ বুজিলে আৰু তাৰ মাজত কোনোবা এটা দেখিব এনেই কোনো মানে তাৰ হেৰি এক্টিভিটিজ নাই মানে তেওঁলোকৰ এটা বেলেগ গ্ৰুপ সকলোৱে তাৰ ভিতৰত আমি সৰুতেও মন কৰিছোঁ যিবিলাক মানে জেনেৰেলি যে দেখা যায় যে ধৰি লওক কোনোবা এটা ষ্টুডেণ্ট বিৰাট চোকা সেই চোকা চোকাকেইটা এটা গ্ৰুপ গোট হেমন কৰিব আৰু যিবিলাক একেবাৰে গাধা একদম গাধা সেইকেইটা এটা বেলেগ গ্ৰুপ হয় খুব ইণ্টাৰেষ্টিং তাৰমানে গ্ৰুপবিলাক চালে স্কুলত হওক কলেজত হওক চাব মন কৰিব গ্ৰুপটো এটা গ্ৰুপৰ এজনৰ লগত যদি আপুনি ভালকৈ কথা পাতক কথা পতাৰ পিছত গম যদি পাই যায় যে এই মানুহজনৰ কেনেকুৱা কোৱালিটিটো খুব ইণ্টেলিজেণ্ট খুব মানে কেনেকুৱা ধৰণৰ তেওঁৰ গ্ৰুপটোৰ বিষয়ে আপুনি আইডিয়া ওলাই লওক যে এই গ্ৰুপটো এনেকুৱা ঠিক আছে সেইটো হ'ল আমি কমনলি লওঁ তেনেকুৱা কিন্তু আমাৰ ফালৰ পৰা গৈছে যে আমি তেতিয়াও আমি এট্ৰেক্ট হওঁ যে যেতিয়া ধৰি লওক জন্ম সংখ্যাৰ লগত ৰিলেশ্যনটো আহে বাৰ্থডে যিটো ডেট হয় যেনেকৈ ক'লো ন 148257369 এই সংখ্যাকেইটাই আমাক এট্ৰেক্ট কৰে ৰাশিৰো কথা থাকে অবভিয়াছলি ৰাশি থাকে লগ্ন থাকে নক্ষত্ৰ থাকে বহুত থাকে কিন্তু তাৰ উপৰিও গৈছে যে সংখ্যা থাকে সংখ্যাবিলাকেও মানুহক এট্ৰেক্ট কৰে তো ঠিক সেইটো কাৰণে মানে গ্ৰুপবিলাক বেলেগ বেলেগ হয় নিজৰ নিজৰ পচন্দৰ মানুহখিনি মানে এট্ৰেক্ট কৰিলে কিছুমান আছে খুব কথক খুব কথা কৈ ভাল পায় তেওঁৰ গ্ৰুপত চাব কথা কোৱা মানুহকেইটা আপুনি দেখিব বুজিলেনে আৰু কেতিয়াবা দেখিব যে এটা এনেকুৱা মানুহ মানে ধৰি লওক চবৰে নিজৰ নিজৰ টেষ্ট অনুযায়ী মানুহখিনি বিচাৰি লয় বা আমি লওঁ গতিকে একে 124 কথা আপুনি ক'লে বা তেনেকুৱা ধৰণৰ নাম্বাৰে যেতিয়া ইটোৱে সিটোক এট্ৰেক্ট কৰে নিশ্চয় ডিষ্ট্ৰেক্টো কৰে অপজিট নাম্বাৰবিলাকে কৰে অপজিট নাম্বাৰ চাপ'জ যেতিয়া ধৰি লওক 148 যেতিয়া হেৰি কৰিছে 369 তেওঁৰ অপজিটত গুচি যায় এক সংখ্যাৰ মানুহৰ লগত তিনি সংখ্যাৰ মানুহৰ লগত কেতিয়াও ফ্ৰেণ্ডশ্বিপ নহয় দেখি হেল্ল' হাই চলি আছে কাৰণ দেখিছে যে নাম্বাৰ 1 খুব স্পেচিয়েল তেওঁ খুব ইণ্টেলিজেণ্ট
তেও হয়তো তেৰ পৰা আমি ভৱিষ্যতে কিবা এটা লাভ হ'ব পাৰে গতি নম্বৰ 3 হয়তো কম ইন্টেলিজেন্ট বা এটা সাবজেক্টত নম্বৰ 3 স্পেশাল নম্বৰ 1 আৰু আন এটা সাবজেক্টত স্পেশাল গতি কি দুজনৰ পৰা দুজনৰ বেনিফিট পাবৰ কাৰণে হয়তো জাস্ট এটা মানে স্যার মানে তকমান সেলফিশনেস থাকে তেওঁলোকৰ মাজত কিন্তু যেটো 148 ৰ লগত যেটো ৰিলেশ্যন দেখিব সেইটো ৰিলেশ্যন কিন্তু 369 ৰ লগত নহয় আৰু বন্ধু হলে জেনিবা চলি যাব কিন্তু যদি ভাতৃ বা ভগ্নী হয় তেতিয়া কি হ'ব পাৰে ভাই ভনীৰ ৰিলেশ্যনটো কক বেলেগ সেইটো লগ্নৰ পৰা আমি থাৰ্ড হাউচটো বিচাৰ কৰোঁ থাৰ্ড হাউচত এতিয়া চাব এখন ঘৰত মাক দেউতাক বেছ কৰে মাক দেউতাকৰ ওপৰত যে মাক দেউতাকৰ জন্ম কুণ্ডলী যিখন আছিলে দুইখন যদি খুব ধুনীয়া মেচিং হৈ পেলাই তেওঁলোকৰ সন্তান আহিল তেতিয়া দেখিব তেওঁলোকৰ ল'ৰা ছোৱালীৰ মাজত সাধাৰণতে বিভেদ দেখা নাপাওঁ আমি কথা পাতিম ফোন কল এটা আহিছে ঠিক আছে হেল্ল' নমস্কাৰ কোনে কৈছে মই বেলতলাৰ পৰা কৈছিলোঁ বিশাল বৰ্মনৰ বিষয়ে জানিব বিচাৰিছিলোঁ ডেট অফ বাৰ্থ জনাব তেওঁ তাৰ ডেট অফ বাৰ্থ 1998 12 ছেপ্টেম্বৰ 1998 ৰাতিপুৱাৰ ভিতৰত মানে মই ঠিক 6:55 পৰা 7ৰ ভিতৰত 6:30 টু 7 6:55 ৰ ভিতৰত মানে আৰু 7ৰ ভিতৰত মানে কিনে মই ৰাতিপুৱা হয় ঠিক মই জানিব বিচাৰিছোঁ ল'ৰাটো মানে ভৱিষ্যত কি সি এতিয়া ক্লাছ 12 ৰ ল'ৰা বন্ধুবৰ্গৰ লগত সময় কটাব অকণমান সময় কটাই তেওঁ বহুত ভাল পাব কিন্তু এই সময়টোত কৈছে যদি পাৰে ৰাহু গ্ৰহৰ অকণমান প্ৰতিকাৰ ৰাখিব কাৰণ গুৰু চণ্ডাল যুগ চলি আছে ৰাহু গ্ৰহৰ প্ৰতিকাৰ কৰিলে কিছু ৰেহাই পাব সময়টো এনেই তেওঁৰ ফালৰ পৰা বেয়া নহয় কিন্তু আমি যেতিয়া আমাৰ ফালৰ পৰা যাওঁ হয়তো ল'ৰাই পঢ়িব নুখুজিব হয়তো ল'ৰাটোৰ খোৱা বোৱাৰ ক্ষেত্ৰত স্বাস্থ্য বেয়া হ'ব বহু জাতীয় নিগেটিভিটি আছে গতিকে যদি পাৰে ৰাহু গ্ৰহৰ এটা প্ৰতিকাৰ কৰক নিশ্চয় উপকৃত হ'ব ধন্যবাদ গতিকে আমি অতি শীঘ্ৰে কৰিব বুলি আশা ৰাখিছোঁ আমি কথা পাতি আছিলোঁ বন্ধুত্বৰ বিষয়ে আৰু যদি কেতিয়াবা দেখোঁ যে দুটা শিশুৰ মাজত ভাল বন্ধুত্ব আছে ল'ৰা ছোৱালী তেওঁলোক যেতিয়া ক্ৰমান্বয়ে ডাঙৰ হৈ যায় বন্ধুত্বটো আৰু গাঢ় হয় সেনেকুৱা ধৰণৰ বন্ধুত্ব যদি বিবাহ পাশত আবদ্ধ হয় তেতিয়া কি হ'ব পাৰে আমি সেই বিষয়ে জানিম কিন্তু বিৰতিৰ পাছত ঠিক আছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ অসম সন্তান জ্যোতিষাচাৰ্য ভৰতৰাজৰ সৈতে আহতৰ সৈতে পুনৰ কথা পাতোঁ আমি কথা পাতি আছিলোঁ বন্ধুত্ব যেতিয়া সম্পৰ্কত পৰিৱৰ্তন হয় বিবাহ পাশত আবদ্ধ হয় তেতিয়া কি হ'ব পাৰে হয় যেতিয়ালৈকে চাপ'জ আমি ফ্ৰেণ্ডশ্বিপ মেইনটেইন কৰোঁ ন' প্ৰব্লেম এজন বন্ধু আছে ভৱিষ্যতে কেতিয়াবা মিছআণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে ব্ৰেক হ'ব পাৰে কিন্তু যেতিয়া বিবাহৰ নিচিনা এটা ইম্পৰ্টেণ্ট কথা আহি যায় সচৰাচৰ আমি কওঁ যে আপুনি কুস্তিখন মিলাই লওক কাৰণ আপুনি জীৱনত দুবাৰ বিয়া পতাৰ কাৰণে কোনোৱেই ইচ্ছাকৃত নহয় ন কোনোৱেই ইচ্ছাভাৱে কেতিয়াও নাভাবে জীৱনত যে মোৰ জীৱনত দুবাৰ বিয়া হওক কোনোৱেই নাভাবে যদি নাভাবে তেতিয়াহ'লে আপুনি এবাৰ কুস্তিখন মিলাই চাওক কাৰণ ধৰি লওক ল'ৰাজনৰ বা মানে দৰা বা কইনা বুলি ধৰিছোঁ যদি মানে কালসৰ্প দুখ আছে সেই কালসৰ্প যদি সৃষ্টি তেওঁ লগ্ন চতুৰ্থ সপ্তম বা দশমত যদি কালসৰ্প সৃষ্টি হৈছে তেতিয়া কি হ'ব ইজনৰ লগত আনজনৰ এটা বস্তু কি চাগে জীৱনত সুখ নাথাকে কাৰণ কালসৰ্পই জীৱনত বিৰাট আমনি কৰে তেতিয়া কি হ'ব আনজনে ধৰি লওক যেতিয়ালৈকে ফ্ৰেণ্ডশ্বিপ আছে এটা বেলেগ বস্তু ফ্ৰেণ্ডশ্বিপটো এনেকুৱা এটা বস্তু যে ধৰি লওক হোটেলত গৈছে খোৱাৰ বিলটো 50-50 হয় নহয় জানো কিন্তু যেতিয়া আপোনাৰ বিবাহত হেৰি গ'ল তেতিয়া মই কি দিম তুমি দিবা ছোৱালীগৰাকীয়ে চাকৰি কৰক বা নকৰক সেইটো মেটাৰ নহয় হাজবেণ্ডৰ পৰা তেওঁ বিচাৰিব সেইটো অধিকাৰ আমি কথা পাতিম ফোন কল এটা আহিছে হেল্ল' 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 হয় কব কোনে কৈছে কব কি জানিবলৈ বিচাৰিছে মই একদম সুধিছিলো মোৰ মানে ডেট অফ বাৰ্থ যিটো কৈছিলো সেইটোৰ লগত মিলা নাছিলে আচ্ছা হয় ডেট অফ বাৰ্থটো জনাব 1990 হেল্ল' হয় কওক 1990 সময় কওক 28 অক্টোবৰ 1990 সময় কিমান আছিলে 28 অক্টোবৰ
সময় কিমান আছিল জন্মৰ সময় ৰাতি 1 বজাত দেৱবাৰ আছিল ৰাতি 1 বজাত কোত জন্ম হৈছিল ৰাতি 1 বজাত দেৱবাৰ কোত জন্ম হৈছিল মন কৰিব আপোনাৰ 29 তাৰিখে জন্ম আপোনাৰ 28 তাৰিখে নহয় কক প্ৰশ্ন কৰক কি প্ৰশ্ন জানিব বিচাৰিছে হয় মোৰ মানে চাকৰি বাকৰি আৰু বিবাহৰ বাবে জানিব বিচাৰিছে বঢ়িয়া 25 জানুৱাৰীৰ পিছত আপোনাৰ ভাল দিন আহিছে এতিয়া বৰ্তমান দৰিদ্ৰ যুগ চলি আছে মোটামুটি দুবছৰ চাৰি মাহৰ পৰা আপোনাৰ সময় বেয়া 2014 চনৰ অক্টোবৰ 20 অক্টোবৰ 2014ৰ পৰা বেয়া সময় চলি আছে কিন্তু সেইটো শেষ হ'ব গৈ আছে 25 জানুৱাৰী 2017 তাৰপিছতে আপোনাৰ পজিশ্যন সলনি হ'ব নিশ্চয় গৈছে আপুনি আৰু অলপ সময় আছে ধৈৰ্য ৰাখক কিন্তু ইয়াৰ পিছতে গৈছে গুৰুগ্ৰহৰ দান বা গুৰুগ্ৰহৰ প্ৰতিকাৰ আপোনাৰ কাৰণে অনিবাৰ্য ধন্যবাদ গতিকে আমি কথা পাতি আছিলোঁ বন্ধুত্ব যেতিয়া বন্ধুত্বৰ সম্পৰ্ক যেতিয়া বিবাহৰ সম্পৰ্কত পৰিৱৰ্তিত হয় তেতিয়া কি হয় তেতিয়া কিন্তু আপুনি চিৰিয়াছ হ'ব হ'ল এতিয়া কিন্তু আপুনি ধৰি লওক বোলে আপুনি ধৰি লওক ঢিলাই দিব নোৱাৰে কথাবিলাকত কাৰণ তেতিয়া ধৰি লওক দুজন বোলে দৰা কইনাৰে বিবাহ নহয় দুটা পৰিয়ালৰ যোগাযোগ আহে নহয় জানো গতিকে ৰেছপনচিবিলিটিজ বহুত হৈ গৈ তেতিয়া কি কৰিব লাগে যে খুব জৰুৰী কুস্তিখন মিলাই লওক বেটাৰ আপুনি আগলৈকে যে কৈছে যে লাভ মেৰেজ হ'লে কুস্তি নিমিলাই উচিত হয় একফালৰ পৰা ঠিক আছে যিহেতু ইমান প্ৰেম আছে দুজনৰ মাজত কিন্তু মানে সঁচাৰ পৰা কোনো পলাব নোৱাৰে সঁচাৰ পৰা কেতিয়াও কোনো পলাব নোৱাৰে যদি দেখিছে তেওঁৰ কুস্তিখনত বেয়া আছে তেওঁ যিমানেই ভাল নাপাওক 10 বছৰ কিয় 20 বছৰে ভাল পাওক বিয়াৰ 6 মাহৰ ভিতৰত ব্ৰেকআপ হয় তো আপুনি বিচাৰে নেকি যে 6 মাহৰ পিছত বিয়াখন বেয়া হওক যদি নিবিচাৰে তেতিয়াহ'লে কুস্তি মিলাওক কাৰণ আমি এনেকুৱা বহুত দেখিছোঁ যে তেওঁলোকে ইমান ভাল পোৱা আছিলে হঠাৎ কি হ'ল ইমান ভাল পোৱাটো ক'ত নাইকিয়া হৈ গ'ল কাৰণ বহু ধৰণৰ মানে অপ্ৰিয় হ'লেও সত্য শাহুবুঢ়ীৰ সমস্যা হয়নে হাজবেণ্ডৰ উন্নতিলৈ সমস্যা ঘৰখনত মানে কাম কৰা মানুহ আছেনে নাই সেয়া লৈ সমস্যা মানে বোৱাৰীকক চাকৰি কৰিব নিদিয়া বা নিদিয়ালৈ সমস্যা নহয় এইবিলাক এইবিলাক এনেকুৱা এটা জ্বলন্ত সমস্যা ইয়াৰ কাৰণে যে ধৰি লওক এনেকুৱা বোৱাৰী পাব যিয়ে কাম কৰিব খোজা নাই কিন্তু তেওঁলোকে ধৰক দৰাঘৰে কৈছে কিয় তুমি এনেই থাকিবা কাম কৰা আৰু এনেকুৱা এজনীও বোৱাৰী পাব যে তেওঁ কাম কৰিব বিচাৰিছে কিন্তু ঘৰৰ মানুহ পক্ষে কৈছে নালাগে তুমি কাম কৰিব নালাগে তুমি হ'ল আৰু বহুত দিন কাম কৰিলা টেষ্টবিলাক বেলেগ বেলেগ নহ'ল জানো গতিকে সমস্যাবিলাক বেলেগ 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 সমস্যা হ'ল গতিকে পিছত চবতকৈ ডিপেণ্ড কাৰ ওপৰত ঠিক পাত্ৰ দুটাৰ ওপৰত নহয় মানে বৰ আৰু কইনাৰ মাজত সেই ৰিলেশ্যনটো আছে নাই সেই বস্তুটো আগলৈ কেৰি কৰিব নাই যে জাতিকা বা জাতকে কিমানখিনি সহ্য কৰিব পাৰিব ইজনে আনজনৰ দুখখিনি কিমানলৈকে তেওঁলোকে মানে এটা বুজাবুজিত লৈ যাব পাৰিব সেই গোটেইখিনি বস্তু কৰিছে তেওঁলোকৰ কুস্তি দুখনত আছে নিশ্চয় গতিকে সেইখিনি ফ্ৰেণ্ডশ্বিপ এটা বেলেগ বস্তু জীৱনটোৰ ভিতৰত বন্ধু যেতিয়া বন্ধু হয় দিনটোৰ ভিতৰত 24 ঘণ্টাত কিমান লগ পাব 5 ঘণ্টা 6 ঘণ্টা 10 ঘণ্টা 10 ঘণ্টা লগ পাব কিন্তু যেতিয়া বিয়াৰ কথাটো হয় চাপ'জ 10 ঘণ্টাই বাৰু দুইজনী চাকৰিৰ নামত বাহিৰত বাকী 14 ঘণ্টাটো লগ পাব সেই 14 ঘণ্টাটো এতিয়া 10 ঘণ্টাৰ ফ্ৰেণ্ডশ্বিপতকৈ বেছি হ'ল নাই কওকচোন গতিকে সেইকাৰণে কৈছে কুস্তিখন মিলাই বিয়া পাৰক তেতিয়া আপুনি হেপী হ'ব নিশ্চয় আমাৰ হাতত সময় একেবাৰে নাই অতি কম সময়ৰ ভিতৰত জানিবলৈ বিচাৰিছোঁ ব্যক্তি এজনৰ কেতিয়াবা বহুত বেছি বন্ধু থাকে বা কেতিয়াবা খুব কম বন্ধু থাকে কিহৰ কাৰণে কাৰণটো কি জানে কালহৰপৰ কাৰণে যদি ৰাহু কেতু পাপগ্ৰহ হিচাপে বা শনি যদি লগ্নৰ পৰা ঠিক চতুৰ্থ ভাৱত মানে লগ্নৰ লগত শত্ৰু আৰু ৰাখিটোৰ লগত শত্ৰু হিচাপে বহি থাকে তেতিয়া কিছুমানৰ ফ্ৰেণ্ডশ্বিপ আমি বেয়া দেখা পাওঁ বা খুব ধোকা খোৱা দেখা পাওঁ আৰু কিছুমানৰ যদি ফ্ৰেণ্ডলি অৱস্থা থাকে অত্যন্ত পপুলাৰ মানুহ হয় নিশ্চয় আমাৰ হাতত সময় নাই জানিবলগীয়া আৰু বহুতো কথা আছিল নিশ্চয় সময়ে অনুমতি নিদিয়ে অনুষ্ঠানটিলৈ আহিলে বহুতো কথা জনালে মাতিলে যে ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে অসম সন্তান জ্যোতিষাচাৰ্য ভৰতৰাজ আৰু বন্ধুত্বৰ বিশ্লেষণ জ্যোতিষশাস্ত্ৰ অনুসৰিনো কি সেই বিষয়ে বহুতো কথা আজি তেওঁ আমাক জনালে বুলি আশা ৰাখিছোঁ আৰু আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিব লাগিব কালিলৈ একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম আজিলৈ এইখিনিতে এৰিছোঁ ধন্যবাদ ISL Season 3, Lia Agarbatti, TVS Apache RTR, Indigo Floor Coat Paints, Flamingo, Aru Cycle Pure Agarbatti.